হ্যালো মাই ডিওর স্টুডেন্টস ওয়েলকম বাক টু তা পূর্ব ক্লাশে আমি আলোচনা করে তুমার বটুয়ার সম্বন্ধে যেতে সব দুই আমি আলোচনা করে সারিচে যদি তুমি সেই ভিডিও বা সেই ক্লাস দেখো তবে আমার প্লে লিষ্ট যাই তো আমি এই আলোচনা করা তোমার সাধুসংঘ সম্বন্ধেৰে যদি সব দুই মাৰি বিষয়ৰ কোৱশ্চিন অঁ তাহ আজি এই ভিডিঅ'টো বিস্তৃত ভাৱেৰে আলোচনা কৰিব যদি চেনেলটো নোহোৱাক আছে এই ফটা পঠ সক্ৰাইব কৰি নিলন্ত ভিডিঅ'টো বেছি কিছু সময় ডেৰি নকৰি ফটা পঢ় ষ্টাৰ্ট কৰিব প্ৰথম কোচ্চন তোমাৰ ৰহি অঁ সাধুসংঘ প্ৰবন্ধৰ ৰচয়তা কিৰ অন্য় হাস্য ৰাৎক গ্ৰন্থৰ নাম লেখ ত' ইয়াৰ আনচাৰটা তুমি লিখিব সাধুসংঘ প্ৰবন্ধৰ ৰচয়তা চৌধুৰী হেমকান্ত মিশ্ৰ তই হাস্য ৰচাৎক গ্ৰন্থৰ নাম হ'ল অঘটন সংকলন হেমকান্ত নেক্সট ক'চন দেখিব সাধুসংঘৰে বৰ্ণিত কেও বা পৰিচয় দিব দৰকাৰ পাৰিব নাহি তো ইয়াৰ আচাৰটা তোমাৰ লিখিব সাধুসংঘেৰে বৰ্ণিত শ্ৰী শ্ৰী চোহে আ্ৰী পাহি বোলে বা পৰিচয় দিব দৰকাৰ পাৰিব নাহ কাৰণ প্ৰত্যেক সৎ সংঘীয়ে ধাৰ্মিক পুৰুষ এই গুৰু নাম চহ পৰিচিত তাৰপৰা নেক্সট কোৱশ্চন দেখিবা পাহৰি বোলে বা কেতিকা তপসাধনা কৰিলে তপসাধনা সেই কণ কলে তো এনসারটা তুমি লিখব পাহাড়ি বলে বাবা হিমালয়ের ঋষিকেশ পচাশ বর্ষ তপসাধনা করে তপস্যাপরে পুনশ্চ মন বলাই সংসারকে ওহাই আসি লীলা খেলা করুচে তাপরে আমি নেক্সট কোশ্চেন দেখা তো নেক্স কোশ্চিনটা রয়েও বাবাঙ্কর অতি চমৎকারী লীলা কিপর লা তো এর আনসারটা তোমার লিখে বাবা লীলা অতি চমৎকার লা কৌশি ভক্ত মন মধ্যে অঙ্গুর খাইয়া কলে বাবা তার মনকথা জাগিপারি শূন্য কু হত বড়াই সজ অঙ্গুর পেঁথাই তলি আনি ভক্ত হাতের ধরাই দিতে তাপরে নেক্সট কোশ্চেন দেখা কেউ সমস্যার নিরাকরণ মন্ত্রশক্তি দ্বারা হয়ে পে না তো এর আনসার তো না লিখিয় ভারতের খাদ্য সমস্যার নিকরণ সাধু বাবা মন্ত্রশক্তি দ্বারা হয়ে পে না কারণ স্থলসুখ শান্তি প্রবা দৃষ্টিপাত করতে না পুঁ যে সমস্যার সমাধান না সেই দূরক সাধুসন্ত মুহ বোলা বুলাই রই থে তাপরে নেক্সট কোশ্চেন দেখা প্রাবন্ধিক কাহুক মায়া এবং শয়েতানি জাল বলে কিন্তু তাৰ এন্সাৰ তুমি লিখিব ভাৰতবৰ্ষৰ বড় বড়ো সমস্যা গুড়িক মায়া বুলি কোৱা যায় এইসবু সমস্যাৰ সমাধান স্তৰ সুখ শান্তি প্ৰদান কৰি থাকে সুখ শান্তি প্ৰাচু ইত্যাদি সাধক মানুহৰ পথক মুক্তমাৰ্গ কু ব্য কৰে তু এই সমস্যা আৰু তাৰ সমাধান ৰূপক মায়া সাধনা আৰু মুক্তি পথপাই এক শ্বয়তানি জাল আমি নেক্সট কেশচন দেখিবা নেক্সট কয়ো যে তুমি দেখি পাৰ্চ কেও মানে কেওি কোৱা আছে অজ্ঞাত দূৰীকৰণ কৰোঁ তাৰ চাড়া তোমাৰ লিখিব ভোগভাগ্য দ্বাৰা ৰসাতগামী হৈ থকা বিলাতি চাহেব মানে সবল কৃষ্ণগ্ৰন্থ গ্ৰস্ত পাপময় শৰীৰমান ধৰি সংসাৰৰ মায়াজালুক মুক্তিৰ অভিলাষ কৰি আমাৰ শান্তিময় ক্ৰিয়ে যোগী ঋষি মানুহ জ্ঞান সংগ্ৰহ কৰি অজ্ঞানতাৰ অজ্ঞান नान दत्ता दूरीकरण करीडियोटी आगे ने आगर एठार यह जनवाकू चाहे जदिम टेलीग्राम ग्रुप ए ग्रुपर् ना तो हुई रे हुई तो हो तेज टेलीग्राम ग्रुप लिंक टेलीग्राम ग्रुप लिंक भिडियो मुझे यहीक्रिप्सन प्रोभाइक कर दे फटाफट जॉन तापर आम नेक्स्ट क्वेश्चन देखा तो नेक्स्ट क्वेश्चन टाइम रही हो स्त्री पुरुष मानोटी अध्यापरी कौन करूँ तो यार आंसर तुम्हें लिखो जोगीराज श्री श्री पहाड़ी बल्ले बाबाबा आश्रम स्त्री पुरुष मैंने मिसी दुई দর্জন্য সরিক অধ্যা পড়ি থাকে এবং মন্ত্রশক্তি চমৎকারিত সম্বন্ধে নানা প্রশ্ন পচারি থাকে তাপরে আমি নেক্সট কোশ্চেন দেখবা কেউ নিজের সৌরভ নিজে গ্রহণ করা অনিচ্ছুক ও কিন্তু তো এর আনসার তুমি লিখব শ্রী শ্রী পাহাড়ি বলে বাবা মহিমা যোগ পাশ্চাত্য দেশগুলো বহু ভক্ত টাণী হয়ে আসুলে মধ্য আমি ଅଭାକା ଦେଶର ମୂର୍ଖ ଦେଶବାସୀ ବାବାଙ୍କର ମହିମାରୂପୀ ସୌରଭକୁ ଗ୍ରହଣ କରିବାକୁ ଅନୁପ କାରଣ ଏମାନେ ଜାଗତିକ ସୁଖ ପଛରେ ଧାଇଁ ଧାଇଁ ମାୟା ଜଲରେ ଛନ୍ଦି ମନ୍ଦି ହୋଇ କାଳାତିପାତ କରିବାକୁ ପସନ୍ଦ କରନ୍ତେ তাৰপৰা নেক্সট ক'চন দেখিবা বা শিষ্যৰ কাহাৰ পৰিচয় হৈছি সেই কাহকি প্ৰকৃত আনন্দ লাভ কৰিব নাহে তো আনচাৰ তোমাৰ লিখিব প্ৰবন্ধ নায়ক শংকৰ নাৰায়ণ চাহু যিয়ে কি জে লুহা ব্যৱসায়ী কৰবাংৰ শিষ্যৰিচয় হৈছে তুচ্ছ লোহ কাৰবাৰ কৰি জীৱিকা নিৰ্বাহ কৰাৰ এই ব্যক্তি প্ৰকৃত আনন্দ লাভ কৰিব নাহতে তাৰপৰা আমি নেক্সট কেশচন দেখিবা শিষ্য জ্বৰূপ কিপৰি থাকিল আনচাৰ তোমাৰ লিখিব শিষ্য জ্ৰী শ্ৰী পাহৰি বুলিব প্ৰত্যক্ষ সৰ্গৰে আছিল জে বিমল জ্যোতিষ সম্পন্ন আনন্দময় পুৰুষ ঠাই তাৰপৰা আমি নেক্সট কোৱশ্চন দেখা ত' নেক্সট ক'শ্চনটা ৰ শিষ্যবন্ধ নায়ক কেক্ষা দেৱাৰ স্থিৰ হৈছিল এন্সাৰ তুমি লিখিব শিষ্যৰ ৰবিবাৰ দিন স্থানীয় এক ভোজনালৰে প্ৰবন্ধ নায়ক সাক্ষাৎ হোৱাৰ আৰু স্থিৰ হৈছিল তাৰপৰা নেক্সট কোচ্চন দেখিবা প্ৰবন্ধ নায়কু দেখা পৰে শিষ্য কি প্ৰত্ৰিয়া হৈ থাকে ইয়াৰ আনচাৰ তুমি লিখিব প্ৰবন্ধ নায়ক আকৰে সন্ধিয়ান থকা শিষ্য তোজনা লয়ে দেখিবা এক অৱৰ্থনীয় আনন্দে শিষ্য মুখমণ্ডল ঝলচি উঠিছিল তৰ অতিশয় আনন্দ প্ৰবন্ধ নায়কু লজ্জিত কৰিছিল তাৰপৰা নেক্সট কোৱশ্চন দেখিবা প্ৰবন্ধ নায়ক আচিব শিষ্য জোজনালৰে কোন খাওকে তোমাৰ আনচাৰ তখিব প্ৰবন্ধ নায়ক শংকৰ নাৰায়ণ চাহু ভোজনাল কু আচা বেলেগ শিষ্য জুইটি মোগ লা পৰঠা আৰু এক প্লেট মোৰগ মসালম ভোজন করে সারি তারপরে তা নেক্স কোশ্চেন দেখা কাহ জঠর বহ্নি জলু থাকে ও তোরা কোণ হুয়ে তো আর এন্সারটা তোমার দেখোঠে যোগাড়ি সাধন করতে সেঠর বহ্নি জলু থাকে সে বহ্নি কুণ্ডলিনী শক্তি জাত হয়ে জঠর ও শেষে তালু পর্যন্ত উঠি যায় জঠরের বহ্নি যোগ বহু খাদ্য অক্লেশরে ভোজন করে হুয়ে তাপরে আমি নেক্স কোশ্চেন দেখবা তো নেক্স কোশ্চিনটা রয়েছে গুরুঙ্কর শিষ্য মানুষ কি কড়া আদেশ রই থাক এর আনসার কাহি অর্থাৎ গ্রহণ করা বিরোধে গুরুঙ্কর কড়া আদেশ শিষ্য মান্ত রইল কারণ কাহিঠার অর্থ গ্রহণ কলে সাধকর সমস্ত সঞ্চিত পুণ্য অর্থদাতা নিজক দক্ষণাত চাল যায় তাপরে আমি নেক্স কোশ্চেন দেখা কাহা মনরে কষ্ট দেওয়া উচিত নুহে বলে শিষ্য কোহলে তো এর আনসার মানুষ কৌশি সৎপ্রাপ্ত অনিছন্দিছু ধৰ্ম ভিৰু গুৰুভক্ত বংশ ব্যক্তি অৰ্থাৎ দান কৰিবলে তাহ মনৰে কষ্ট দা আদৌ উচিত নহয় বুলি শিষ্য কৈছে তাৰপৰা নেক্সট কুৱেশ্যন দেখিব প্ৰবন্ধ নায়ক গুৰুদৰ্শন কেৱাৰ উত্তৰৰে শিষ্য কণ কৰিলে তোৰে লিখিব প্ৰবন্ধ নায়ক গুৰু দৰ্শন কেৱল হোৱাৰ উত্তৰৰে শিষ্য কৈ দৌদিন উপযুক্ত হেৰি সেইদিন আপে আপে তাৰ গুৰুকৃপা বৰ্চিত হ'ব তাপরে নেক্সট কোশ্চেন দেখা শিষ্য মতরে গুরু দর্শনপ্রে উপয হবার উপায়টি কিপরে তো আনসার তুমি দেখ শিষ্য মতরে গুরুদর্শন উপায়টি হলো যে ধন সম্পত্তি ও নিজের মতামত উপর অযথা আস্থা তুটি উপযুক্ত পথরে পাদে আগেইবে অবশ্য এ অনেক পরিমাণের গুরুকৃপা উপরে নির্ভর করে তাপরে আমি নেক্স কোশ্চেন দেখা তো নেক্সট কোশ্চেনটা রয়েওে ধন সম্পত্তি মায়া কটাইবার প্রকৃষ্টতম উপায় কিন্তু লিখব নিজের উপার্জিত ধন সৎ পাত্রের দান করা হচ্ছে ধন সম্পত্তি ঠার মায়া কটাইবৃ উপায় যদিও সৎ পাত্র মানে এইপরি দান করতে গ্রহণ করতে নাট কোশ্চেন দেখা লুহ কারবার গুমাঙ্ক প্রবন্ধ নায়ক কী ক্রোধবিদায় করে আসার তো মানে লিখব গুরুদর্শন আয়োজনপ্রে শিষ্যকি শ টাকা দিয়ে স হৰ্চমনৰে প্ৰবন্ধ নায়ক গৃহ কু ফেৰীয়া বেলেগ তাৰ লুহ কাৰবাৰ গুমস্তি দৈনিক হিচাপ ধৰি ঠি হৈছিল তেণু তাক স্ব ক্ৰোধ বিদায় কৰিদ পূৰ্ব পুলকময় ঘটনাটো মনে পকাই সেই আনন্দিত হওক তাৰপৰা নেক্সট কেশচন দেখিবা প্ৰবন্ধ নায়ক পত্নীক কঠোৰীক বাহি যাবলৈ কাকি নিৰ্দেশ দিলে তো ইয়াৰ আনচৰ তোমাৰ লিখিব প্ৰবন্ধ নায়ক শিষ্য শিষ্যুবাস যোগ গুৰু দৰ্শনৰ আশা ফলৱতী হেক যাওঁ থাকে উৎফুল্লিত সাংসাৰিক জঞ্জালুৰু মুক্তি কামনা কৰি যোগ মুদ্ৰাৰে বছি থাংসাৰিক বিষয় আলোচনা কৰিবলৈ চাহবাৰু প্ৰবন্ধ নায়ক স্ব ক্ৰোধ তুঢ়ি যাব নিৰ্দেশ দে অনুভৱ কলে যে যোগী ঋষি মানে কাষকি সংসাৰ ধৰ্ম কৰোঁ আমি নেক্সট কোৱশ্চন দেখিবা নেক্সট কুৱেশন তোমাৰ ৰহে এঠাইলৈ দেখি পাৰ্চ প্ৰবন্ধ নায়ক যুগ যুগপথ আচাৰ্য হৈ কোন লক্ষ্য ক'লে তাৰ আনচাৰটা তুমি লিখিব শ্ৰী শ্ৰী পাহৰি বলি বাবু সেই মহান শিষ্য গুৰুদৰ্শন কৰবা প্ৰবন্ধ নায়ক তিনিশ টকা নেপেৰে পুনৰবাৰ বুধবাৰ নীতিপাই আনি তিনিশ টকা লাগিব পঠাইলে বিনা দ্বিধাৰে সেই অৰ্থ সম্বাদক হাতত পঠাইপে তনৰে বিমল আনন্দ আছুবাৰ লক্ষ্য কলে এ যুগপথ আশ্চর্যভাবে আগেছিল কারণ লুহ ব্যবসায়র গোটিয়ে নসা ক্ষতি হলে তাঁর হৃদয় অসহ্য পীড়া দে বা কষ্ট দে মাত্র গুরুদর্শনপ্রাই সে অকাতরে এত পরে। দেওয়া তাঁর মন প্রফুল্ল রয়েছে তাপরে আমি নেক্সট কোশ্চেন দেখবা তো নেক্স কোশ্চেনটা রয়েওছে প্রবন্ধ নায়ক কাহকি দিন গণবুক্ত লাগিলে তো এর আনসারটা প্রবন্ধ নায়ক শিষ্যকর পরামর্শ ক্রমে এক হাজার টঙ্কা দেওয়া পরে পুনর্বার গুরু তাঁচ হাজার পর্যন্ত টঙ্কা গ্রহণ করা সদয়ে সম্পত্তি দেওয়ার সম্বাদলে গুরুদর্শন আশা ফলবতী হওয়া যাওয়া সে অনুভব কলে যুগ যুগ সঞ্চিত গুরু সংঘ লাভ আশা হয়ে মুক্তিপথ পরিষ্কার হওয়ার যাও এ স্মরণ করে সে লাগলে তাপরে নেক্সট কোশ্চেন দেখিবা আলোক আলোক কুম্ভার পণ্ডা সহ প্রবন্ধ নায়কঙ্কর কি সম্পর্ক লাগহ কি আয়োজন হাউল তো এর অনসার তো লিখে আলোক কুম্ভার পণ্ডা প্রবন্ধ নায়কঙ্কর বাল্য একত্র বিদ্যালয়ের পাঠ পড়ে কাব্য নায়কঙ্কর গুরুদর্শন সুবিধার্থে বাধুর ক্ষুদ্র কুটির গুরু পদার্পন করবে বলে দৃঢ় প্রতির্ঞ হয়েছেন তাপরে ଏହି ତୁମର ଏହି ସାଧୁସଂଘ ୟୁନିଟର ଶେଷ କୋଶ୍ଚିନ୍ଟା ଆମେ ଦେଖିବା ଯେଉଁଟାକି ରହିଅଛି ଗୁରୁଦର୍ଶନ ଦିନର ଖାଦ୍ୟପେୟର ଆୟୋଜନ କିଏ କାହିଁକି କରିଥିଲେ ତ ଏହାର ଆନ୍ସର ତୁମେ ଲେଖିବ ପ୍ରବନ୍ଧ ନାୟକ ଶଙ୍କର ନାରାୟଣ ସାହୁଙ୍କ ବାଲ୍ୟବନ୍ଧୁଙ୍କ କ୍ଷୁଦ୍ର କୁଟୀରରେ ଗୁରୁଦର୍ଶନ କରିବାର ଆୟୋଜନ ହୋଇଥିଲା ଏହି ଶୁଭ ଦିନରେ ସେ ସମସ୍ତ ଜାଗତିକ ସୁଖ ଦୁଃଖ ଜରାରୋଗ ବନ୍ଧନକୁ ମୁକ୍ତି ହୋଇ ଦିବ୍ୟ ଜୀବନର ସନ୍ଧାନରେ ମାନସ ପକ୍ଷୀକୁ ମୁକ୍ତ ଆକାଶରେ ଉଡ଼ାଇ ଦେବେ ଏହି କୃଷିରେ ଶଙ୍କର ନାରାୟଣ ସାହୁ ସମସ୍ତ ଖାଦ୍ୟପେୟର ଆୟନ କରିବା ସହ ପଙ୍କତି ଭୋଜନ ବ୍ୟବସ୍ଥା କରି ବହୁ ବିଶିଷ୍ଟ ବ୍ୟକ୍ତିଙ୍କୁ ନିମନ୍ତ୍ରଣ କରିଥିଲେ ବା ଡକାଇଥିଲେ